Hello everyone, myself Vidisha Rongswal. Today we will discuss about determination of equilibrium level of income output and employment. So আজি আমি discuss কৰিম equilibrium level of income output employment কেনেকৈ determine কৰিব পাৰো। ঠিক আছে, ইয়াক আমি short run equilibrium output বুলিও ক'ব পাৰো। ঠিক আছে, ইয়াত এটা মনত ৰাখিব লাগিব যে equilibrium level of income output employment এই তিনটা variable income output employment এই তিনটা variable are similar to each other ঠিক আছে এই তিনটা variable কি হয় same হয় ইয়াত এতিয়া আমি চাও যে equilibrium কি হয় ন equilibrium is a stage of no sense ই এটা এনেকুৱা এটা state য'ত আমি মুভ কৰিব নিবিচাৰো ই এনেকুৱা এটা জেগা য'ৰ পৰা আমি মুভ কৰিব নিবিচাৰো য'ৰ পৰা আমি কোনো চেঞ্জ আমি এক্সপেক্ট নকৰো ঠিক আছে আৰু কোনো চেঞ্জ আমি কৰিব নিবিচাৰো কাৰণ তাত যোনবোৰ আমাৰ ইকোনমিক ফোৰ্সেস থাকে সেইবোৰ মাজত আমাৰ ব্যালেন্স হৈ থাকে ঠিক আছে ইয়াক আমি এ ষ্টেট অফ ব্যালেন্স বিটুইন ইকোনমিক ফোৰ্সেস বুলি ক'ব পাৰো ঠিক আছে তো ইকুইলিব্ৰিয়াম হমিয়াতকৈ ভাৰসাম্য ঠিক আছে এতিয়া আমি এই ইকুইলিব্ৰিয়াম ঠিক আছে ইকুইলিব্ৰিয়াম লেভেল অফ ইনকাম আউটপুট এণ্ড এমপ্লয়মেন্ট ডিটাৰমাইন কৰিবলৈ জে.এম. কেইনছে দুটা এপ্ৰোচ দিছে দুটা এপ্ৰোচ দিছে এটা এপ্ৰোচ হৈছে aggregate demand is equal to aggregate supply আৰু ইটো এপ্ৰোচ হৈছে saving is equal to investment তো according to Keynes আমাক ইকুইলিব্ৰিয়াম ডিটাৰমাইন কৰিবলৈ ইকুইলিব্ৰিয়াম লেভেলটো ডিটাৰমাইন কৰিবলৈ দুটা এপ্ৰোচ দিছে এটা হৈছে এগ্ৰিগেট ডিমান্ড ইজ ইকুৱেল টু এগ্ৰিগেট সাপ্লাই আৰু এটা হৈছে সেভিং ইজ ইকুৱেল টু ইনভেষ্টমেন্ট এগ্ৰিগেট ডিমান্ড সামগ্ৰিক চাহিদা আৰু এগ্ৰিগেট সাপ্লাই সামগ্ৰিক যোগান ঠিক আছে মানে ইয়াৰ মানে ইকুইলিব্ৰিয়াম লেভেল অফ ইনকাম আউটপুট এণ্ড এমপ্লয়মেন্ট কেতিয়া ডিটাৰমাইন হ'ব বা কেতিয়া আমি ইকুইলিব্ৰিয়াম পাম যেতিয়া এগ্ৰিগেট ডিমান্ড ইজ ইকুৱেল টু এগ্ৰিগেট সাপ্লাই হয় ঠিক আছে আৰু যেতিয়া সেভিং ইজ ইকুৱেল টু ইনভেষ্টমেন্ট হয় যেতিয়া এই দুটা কন্ডিশন হ'ব তেতিয়া আমি এখন ইকোনমিত ইকুইলিব্ৰিয়াম এটেইন কৰিম ঠিক আছে ইয়াত আমি ADAS এপ্ৰোচ দি পঢ়িম যে কেনেকৈ এখন ইকোনমি আমি ইকুইলিব্ৰিয়াম এটেইন কৰো ঠিক আছে এতিয়া আগলৈ চোৱা এগ্ৰিগেট ডিমান্ডটো কোনে ক্ৰিয়েট কৰে ঠিক আছে এগ্ৰিগেট ডিমান্ড ক্ৰিয়েট কৰে হাউসহোল্ড আৰু ফাৰ্মছ ঠিক আছে হাউসহোল্ডে ক্ৰিয়েট কৰে কনজাম্পশন আৰু ফাৰ্মছে ক্ৰিয়েট কৰে ইনভেষ্টমেন্ট ঠিক আছে C means consumption I means investment equal to aggregate supply আমি ইনকাম বুলিও ক'ব পাৰো ঠিক আছে তো ইনকাম ইজ ইকুৱেল টু কি হয় C plus S means C consumption আৰু S saving ইনকামৰ আধাখিনি আমি কনজিউম কৰো আৰু আধাখিনি আমি সেভ কৰো ঠিক আছে এতিয়া ইয়াত যদি আমি C কিটা ক্যান্সেল কৰো বাকি ৰাখি থাকিব I equal to S মানে ইনভেষ্টমেন্ট ইকুৱেল টু সেভিং ইয়াক আমি সেভিং ইকুৱেল টু ইনভেষ্টমেন্ট বুলিও লিখিব পাৰো বা ক'ব পাৰো ঠিক আছে তো এখন ইকোনমিত কেতিয়া ইকুইলিব্ৰিয়াম এটেইন কৰিম আমি যেতিয়া এগ্ৰিগেট ডিমান্ড ইজ ইকুৱেল টু এগ্ৰিগেট সাপ্লাই হ'ব আৰু যেতিয়া সেভিং ইজ ইকুৱেল টু ইনভেষ্টমেন্ট হ'ব ঠিক আছে যেতিয়া সেভিং ইজ ইকুৱেল টু ইনভেষ্টমেন্ট হ'ব তো ইয়াত আমি দুটা এপ্ৰোচ পালো মানে ইকোনমি কেতিয়া ইকুইলিব্ৰিয়াম এটেইন হ'ব যেতিয়া এগ্ৰিগেট ডিমান্ড ইজ ইকুৱেল টু এগ্ৰিগেট সাপ্লাই হ'ব এটো হ'ল এটা এপ্ৰোচ আৰু সেভিং ইজ ইকুৱেল টু ইনভেষ্টমেন্ট হ'ব হেতু এটা এপ্ৰোচ তো যেতিয়া আমি কওঁ যে এগ্ৰিগেট ডিমান্ড ইজ ইকুৱেল টু এগ্ৰিগেট সাপ্লাই তেতিয়া আমি কি ক'ব পাৰো সেভিং ইজ ইকুৱেল টু ইনভেষ্টমেন্ট ঠিক আছে এতিয়া আগলৈ চাওঁ an economy is in equilibrium when aggregate demand for goods and services is equal to aggregate supply during a period of time তো এখন ইকোনমি কেতিয়া ইকুইলিব্ৰিয়াম হয় যেতিয়া aggregate demand for goods and service is equal to aggregate supply ঠিক আছে so equilibrium is achieved when AD equal to AS তো কেতিয়া আমি ইকুইলিব্ৰিয়াম achieve কৰিম যেতিয়া aggregate demand is equal to aggregate supply হয় ঠিক আছে
For it means according to Keynes there are two approaches for determining the equilibrium level of income and employment in the economy. Therefore আমি ক'ব পাৰোঁ যে equilibrium level of income and employment বা income output employment in the economy determine কৰিবলৈ দুটা approach আছে ঠিক আছে ADAS SI are all planned or ex ante variable ঠিক আছে তে ইয়াত যোনখিনি ভেৰিয়েবল আছে এগ্ৰিগেট ডিমান্ড এগ্ৰিগেট সাপ্লাই সেভিং ইনভেষ্টমেন্ট এইবোৰ সব কি হয় প্ল্যান্ড ভেৰিয়েবল হয় প্ল্যান্ড ভেৰিয়েবল অর এক্স এন্টি ভেৰিয়েবল এক্স এন্টি ভেৰিয়েবল কাক কয় যোনবোৰ ভেৰিয়েবল আমি প্ল্যান্ড হয় যোনবোৰ ভেৰিয়েবল আমি প্ল্যান কৰি লওঁ ধৰি লওঁ আমি প্ল্যান্ড ঠিক আছে যোনবোৰ ৰিয়েল নহয় তাক আমি কি কওঁ ধৰি লওঁ প্ল্যান কৰি লওঁ সেইবোৰ হৈছে এক্স এন্টি ভেৰিয়েবল তো ইয়াত যিমানবোৰ এগ্ৰিগেট ডিমান্ড যে আমাৰ ইকনমিখন এগ্ৰিগেট ডিমান্ড কিমান হ'ব এগ্ৰিগেট সাপ্লাই কিমান হ'ব সেভিং কিমান হ'ব ইনভেষ্টমেন্ট কিমান হ'ব সেইবোৰ আমি কি কৰি লওঁ প্ল্যান কৰি লওঁ প্ল্যান ভেৰিয়েবল লওঁ আমি ঠিক আছে মানে ধৰি লওঁ আমি এক্স এন্টি ভেৰিয়েবল লওঁ আৰু এটা আছে এক্সপোজড ভেৰিয়েবল কোনবোৰ হয় যোনবোৰ ৰিয়েল হয় যোনবোৰ সঁচাকৈ মানে ঠিক আছে তো আমি এক্সপোজড ভেৰিয়েবল নলওঁ কি লওঁ এক্স এন্টি ভেৰিয়েবল লওঁ মানে প্ল্যান ভেৰিয়েবল লওঁ ADAS SI এইবোৰ সব কি হয় প্ল্যান ভেৰিয়েবল হয় ঠিক আছে এতিয়া এই দুটা এপ্ৰোচত কিছুমান এজাম্পশন আছে ঠিক আছে কিছুমান অভিধাৰণা আছে এইবোৰ আমি চাম এতিয়া assumption the determination of equilibrium output is to be studied in the context of two sector model that is household and farm it means it is assumed that there is no government or foreign sector so yet কি হ'ব আমাৰ যোনটো ADAS বা SI model ইয়াত আমি কি assume কৰোঁ the economy is a two sector ঠিক আছে two sector model two sector এটা হ'ল হাউসহোল্ডে কি কৰে কনজাম্পশন আৰু এটা হৈছে ফাৰ্মে কি কৰে ইনভেষ্টমেন্ট ঠিক আছে ইয়াত কোনো গভৰ্নমেন্ট ইন্টাৰভেনশন বা ফৰেনৰ কোনো ইন্টাৰভেনশন নাই নেক্সট টু হৈছে it is assumed that investment expenditure is autonomous this is investment are not influenced by level of income ইয়াত আমি ধৰি লওঁ যে যোনবোৰ আমাৰ ইনভেষ্টমেন্ট ঠিক আছে ইনভেষ্টমেন্ট এক্সপেন্ডিচাৰ এই ইনভেষ্টমেন্ট এক্সপেন্ডিচাৰ বু কি হয় অটোনমাস হয় কি হয় অটোনমাস ইনভেষ্টমেন্ট মানে হৈছে সেইবোৰ ইনভেষ্টমেন্ট যোনবোৰ ইনকাম যদি বাঢ়ে বা কমে তাৰ কোনো ইনফ্লুৱেন্স নেপেলায় ঠিক আছে ইনকাম লেভেলৰ ওপৰত ঠিক আছে ইনকাম লেভেলে ইনভেষ্টমেন্টৰ ওপৰত কোনো প্ৰভাৱ নেপেলায় সেইবোৰ হৈছে অটোনমাস ইনভেষ্টমেন্ট ঠিক আছে যদি প্ৰভাৱ পেলায় সেইটো হৈছে ইনডিউস ইনভেষ্টমেন্ট বা ইনকাম লেভেলটো বাঢ়িলেও কমিলেও ইয়াত ইনভেষ্টমেন্টটো কি হয় চেঞ্জ নহয় ঠিক আছে কনস্ট্যান্ট হয় তো যোনটো চেঞ্জ নহয় যোনটো ইনভেষ্টমেন্ট চেঞ্জ নহয় ইনকাম বাঢ়িলেও কমিলেও হেতুক আমি কি কওঁ অটোনমাস ইনভেষ্টমেন্ট বুলি কওঁ তো ইয়াৰ ইনভেষ্টমেন্টটো কি হয় অটোনমাস ইনভেষ্টমেন্ট হয় ঠিক আছে নেক্সট হৈছে প্ৰাইস লেভেল ইজ assumed to remain constant ইয়াৰ যোনটো প্ৰাইস লেভেল এই প্ৰাইস লেভেলটো কি হয় সদায় কনস্ট্যান্ট হয় ঠিক আছে ফিক্সড যদি এটা প্ৰডাক্টৰ দাম 5 টকা হি 5 টকাই থাকিব এটা প্ৰডাক্টৰ দাম যদি 10 টকা হি 10 টকাই থাকিব কনস্ট্যান্ট ঠিক আছে next equilibrium output is to be determined in context of short run ঠিক আছে equilibrium output আমি কেনেকৈ ডিটাৰমাইন কৰিম in the context of short run ইয়াত লং ৰানৰ কথা আমি নপঢ়ো ঠিক আছে ইয়াত আমি কাৰ কথা পঢ়িম short runৰ কথা পঢ়িম কাৰণ জেএম কেইনছে short runৰ ওপৰত বেছি ইম্পৰ্টেন্স দিছিলে আৰু সেইকাৰণে ইয়াক কি কওঁ short run equilibrium output তো এটা আমি কম সময়ৰ কথা পঢ়িম ইয়াত ঠিক আছে কম সময়ৰ ধৰি লও এবছৰ ছমাহ এনেকুৱা কম সময়ৰ কথা আমি এই কনটেক্সটত আমি পঢ়িম এতিয়া এইখিনি যোনখিনি কনজাম্পশন এই যোনখিনি এজাম্পশন সেই এজাম্পশনখিনি
দুইটা এপ্ৰোচৰ কাৰণে দৰকাৰ ADAS আৰু SI এপ্ৰোচৰ কাৰণে দুইটা এপ্ৰোচৰ কাৰণে নেক্সটটো চাওঁ আমি এগ্ৰিগেট ডিমাণ্ড এণ্ড এগ্ৰিগেট সাপ্লাই এপ্ৰোচ ঠিক আছে এটা এগ্ৰিগেট ডিমাণ্ড কি হয় this one aggregate demand refers to the desired expenditure or planned expenditure in an economy during an accounting year aggregate demand কি হয় desired expenditure বা এইখিনি planned expenditure হয় ঠিক আছে এইখিনি কি হয় planned হয় বা desired বা ex ante ঠিক আছে AD comprises of two components consumption expenditure and investment expenditure যোনটো আমাৰ এগ্ৰিগেট ডিমাণ্ড সেই এগ্ৰিগেট ডিমাণ্ডত কি আছে দুটা কম্পোনেন্ট আছে কনজাম্পচন এক্সপেন্ডিচাৰ আৰু ইনভেষ্টমেন্ট এক্সপেন্ডিচাৰ কৈছে কনজাম্পচন এক্সপেন্ডিচাৰ আৰু ইনভেষ্টমেন্ট এক্সপেন্ডিচাৰ ঠিক আছে ইয়াত আমাৰ দুটা কম্পোনেন্ট আছে এটা হৈছে সি আৰু আই এগ্ৰিগেট ডিমাণ্ডত দুটা কম্পোনেন্ট আছে সি এণ্ড আই কনজাম্পচন এক্সপেন্ডিচাৰ আৰু ইনভেষ্টমেন্ট এক্সপেন্ডিচাৰ আৰু এই কনজাম্পচন এক্সপেন্ডিচাৰ আৰু ইনভেষ্টমেন্ট এক্সপেন্ডিচাৰ ঠিক আছে এই এডিটো কি হয় প্ল্যান্ড হয় ঠিক আছে প্ল্যান্ড এক্সপেন্ডিচাৰ ইয়াত আমি প্ল্যান কৰি লওঁ ধৰি লওঁ এতিয়া সো কনজাম্পচন এক্সপেন্ডিচাৰ আমি যদি গ্ৰাফত আঁকিব হয় এইটো হৈছে আমাৰ এইটো হৈছে এক্স এক্সিস এইটো হৈছে ওয়াই এক্সিস ঠিক আছে এতিয়া কনজাম্পচন এক্সপেন্ডিচাৰ কাৰ্ভডাল কনজাম্পচন এক্সপেন্ডিচাৰ আমাৰ কাৰ্ভডাল কেনেকুৱা হৈছে যিহেতু কনজাম্পচন এক্সপেন্ডিচাৰ কি হয় আমাৰ লেভেল ইনকাম লেভেলৰ ওপৰত ইয়ে ভেৰিজ হয় মানে যদি আমাৰ ইনকাম লেভেলটো চেঞ্জ হয় কনজাম্পচন এক্সপেন্ডিচাৰটো আমাৰ কি হয় প্ৰভাৱ পৰে ঠিক আছে তো সেইটো কাৰণে কনজাম্পচন এক্সপেন্ডিচাৰ কাৰ্ভডাল অকমান ওপৰৰ পৰা আমি আঁকিম এডাল হৈছে আমাৰ কি কনজাম্পচন এক্সপেন্ডিচাৰ কাৰ্ভ অকমান ওপৰৰ পৰা কিয় আঁকিছো কাৰণ আমাৰ ইনকাম জিৰো হলেও কনজাম্পচন কেতিয়াও জিৰো নহয় ঠিক আছে যদি তুমি ইনকাম নকৰা তথাপিও তুমি তো কনজিউম কৰিবাই তুমি তো খাবাই মানে নাই যাৰ ধাৰ কৰি হলো খাবা বা আগৰ সেভিংছৰ পৰা হলো খাবা তো হেতু কাৰণে ইনকাম যদিও জিৰো হয় কনজাম্পচন কি নহয় জিৰো নহয় হেতু কাৰণে আমি ৰেডাল অকমান ওপৰৰ পৰা আঁকিম ঠিক আছে আৰু নেক্সট ৰে চোৱা ইনভেষ্টমেন্ট এক্সপেন্ডিচাৰটো আমি কৈছো যে ইনভেষ্টমেন্ট এক্সপেন্ডিচাৰটো ইনকামে কোনো ভেৰি নকৰে ইনকাম চেঞ্জ হলেও ইনভেষ্টমেন্ট এক্সপেন্ডিচাৰৰ ওপৰত কোনো প্ৰভাৱ নেপেলায় হেতু ইনভেষ্টমেন্ট এক্সপেন্ডিচাৰটো কনস্ট্যান্ট হয় তো আমি এডাল আঁকিলো ঠিক আছে এডাল হল আমাৰ ইনভেষ্টমেন্ট এক্সপেন্ডিচাৰ কাৰ্ভ ঠিক আছে এতিয়া যি জানো যে আমি এডিটো কৰ পৰা আহে সি প্লাস আই পৰা আহে এতিয়া এই দুডাল যদি আমি লগাই দিও ইনভেষ্টমেন্ট এক্সপেন্ডিচাৰ আৰু কনজাম্পচন এক্সপেন্ডিচাৰ কাৰ্ভডাল যদি আমি লগাই দিও আমি কি পাম এগ্ৰিগেট ডিমাণ্ড পাম তো এই দুডাল যদি আমি লগাই দিও ইয়া আহিলে এডাল হৈ গ'ল আমাৰ এগ্ৰিগেট ডিমাণ্ড কাৰ্ভ ঠিক আছে তো এগ্ৰিগেট ডিমাণ্ড কাৰ্ভ তো ইয়াত চোন কাৰ্ভৰ কথা কৈছে aggregate demand curve is represented by C plus I curve in the income determination analysis to aggregate demand curve dal kenokwa hoy is aggregate demand curve dal kenoko represent kore C plus I ঠিক আছে এই C2 আৰু I এডাল হল I curve এডাল হল C curve ইয়াৰ যদি আমি প্লাস কৰি দিও এডাল আমি পালো AD curve ঠিক আছে নেক্সট আহিলে আমাৰ aggregate supply So aggregate supply refers to planned output in the economy. Aggregate supply কি হয় যোনখিনি আমাৰ planned output হয় ঠিক আছে যোনখিনি আমি কি কৰো কি ধৰি লৈছিলো যে আমাৰ আউটপুট ইমান হ'ব তো এইখিনি হৈছে আমাৰ aggregate supply. Aggregate supply is the total output of goods and services of the national income. It is depicted by a 45-degree line. Just well juntal amar aggregate supply curve he aggregate supply curve dal ki hoy 45 degree hoy ঠিক আছে 45 degree curve hoy
এতিয়া চোৱা O X Y O X Y ঠিক আছে এতিয়া ইয়াত কি কৈছে এগ্ৰিগেট ছাপ্লাই ইজ দ্য টোটেল আউটপুট অফ গুডছ এণ্ড ছাৰ্ভিচেছ অফ দ্য নেশ্যনেল ইনকম আমাৰ যোনখিনি টোটেল আউটপুট গুডছ এণ্ড ছাৰ্ভিচেছ যোনখিনি টোটেল আউটপুট সেইখিনি হৈছে আমাৰ কি এগ্ৰিগেট ছাপ্লাই ইয়াক আমি নেশ্যনেল ইনকাম বুলি ক'ব পাৰোঁ ঠিক আছে ইনকাম বুলি ক'ব পাৰোঁ এতিয়া এই এগ্ৰিগেট ছাপ্লাই কাৰ্ভডাল কেনেকুৱা হয় 45 ডিগ্ৰী লাইনত ইয়াৰ পৰা এগ্ৰিগেট ছাপ্লাই কাৰ্ভডাল পইণ্ট অফ অৰিজিনৰ পৰা ষ্টাৰ্ট হ'ব ইয়াৰ পৰা ষ্টাৰ্ট হৈ এডাল ইয়াত 45 ডিগ্ৰী ঠিক আছে এডাল হৈছে আমাৰ AS এগ্ৰিগেট ছাপ্লাই কাৰ্ভডাল কি হয় সদায় আমাৰ 45 ডিগ্ৰী কাৰ্ভ হয় 45 ইয়াত মানে এই 90 ডিগ্ৰীটো হাফ কাট কৰিব ইয়াত 45 ডিগ্ৰী ইয়াত 45টো মানে 45 ডিগ্ৰী হয় ঠিক আছে আৰু এগ্ৰিগেট এগ্ৰিগেট ছাপ্লাই কাৰ্ভডাল পইণ্ট অফ অৰিজিনৰ পৰা ষ্টাৰ্ট হয় ঠিক আছে কাৰণ কিয় এইফালে হৈ গ'ল তোমাৰ ইনকাম ঠিক আছে এইফালে হৈ গ'ল তোমাৰ AS এতিয়া পইণ্ট অফ অৰিজিনৰ পৰা কিয় ষ্টাৰ্ট হয় এগ্ৰিগেট ছাপ্লাই কাৰ্ভটো কাৰণ যদি ইকনমিখনত ছাপ্লাই হয় তেতিয়াহে প্ৰডাকশ্যন যদি হয় ছাপ্লাই হয় তেতিয়াহে আমাৰ ইনকাম হ'ব যদি প্ৰডাকশ্যনেই নহয় তো ইনকামো জিৰ' হ'ব ঠিক আছে যিহেতু এগ্ৰিগেট ছাপ্লাইটোক আমি কি ক'ব পাৰোঁ ইনকাম হয় ঠিক আছে এখন ইকনমিত যদি ছাপ্লাইটো যদি জিৰ' হয় এগ্ৰিগেট ছাপ্লাই যদি আমাৰ জিৰ' হয় আমাৰ ইনকামো কি হ'ব জিৰ' হ'ব যদি আমাৰ প্ৰডাকশ্যনেই নাথাকে প্ৰডাকশ্যন নাথাকে কেনেকৈ আমি ছাপ্লাই কৰিম কেনেকৈ বিকিম আমি তো ইনকামো আমাৰ কি হ'ব তেতিয়া জিৰ' হ'ব তো সেইটো কাৰণে ইয়াৰ পৰা অৰিজিনৰ পৰা ষ্টাৰ্ট হয় যদি এগ্ৰিগেট ছাপ্লাই 1 হয় তেতিয়াও আমাৰ কি হ'ব ইনকাম 1 হ'ব ঠিক আছে যদি এগ্ৰিগেট ছাপ্লাই বাঢ়ি যায় ইনকামো আমাৰ কি হৈ যাব বাঢ়ি যাব যদি এগ্ৰিগেট ছাপ্লাই কমি যায় ইনকামো আমাৰ ঠিক আছে মানে এগ্ৰিগেট ছাপ্লাই যদি কমি যায় ইনকামো আমাৰ কমি যাব তাৰপিছত আহিলে since the income received is either consumership the aggregate supply curve is represented by the C plus S curve তো since the income যোনখিনি আমি ইনকাম কৰোঁ সেই ইনকামখিনি এতিয়া আধা কনজিউম হয় আধা ছেভ হয় ঠিক আছে আধা কনজিউম হয় আধা ছেভ হয় সেইটো কাৰণে কি হয় the aggregate supply curve is represented by the C plus S curve তো C plus consumption আৰু ছেভিংৰ কাৰ্ভডাল লগাই আমাৰ কি পাওঁ এগ্ৰিগেট ছাপ্লাই কাৰ্ভ পাওঁ ঠিক আছে তো according to Keynes theory the equilibrium level of income in an economy is determined when AD represented by C plus I curve is equal to the total output AS represented by C plus S curve ঠিক আছে এতিয়া এখন ইকনমিত কেতিয়া আমি ইকুইলিব্ৰিয়াম লেভেল অফ ইনকাম আউটপুট পাম যেতিয়া কি হয় AD is equal to AS হ'ব ঠিক আছে C plus I equal to C plus S হ'ব এইটোৱে হৈছে আমাৰ এগ্ৰিগেট ডিমাণ্ড আৰু এগ্ৰিগেট ছাপ্লাই এপ্ৰ'চটো ইয়াক আমি আগলৈ ডায়েগ্ৰাম আৰু টেবুলৰ সহায়ত আমি এক্সপ্লেইন কৰিম চোৱা এতিয়া আমি ইয়াত দেখিছিলোঁ যে কি হয় এগ্ৰিগেট ছাপ্লাই কাৰ্ভটো কি হয় পইণ্ট অফ অৰিজিনৰ পৰা ষ্টাৰ্ট হয় আৰু এগ্ৰিগেট ডিমাণ্ডটো অকণমান ওপৰৰ পৰা ষ্টাৰ্ট হয় ঠিক তেনেদৰে ইয়াত চোৱা এডাল OX এক্সিছ Y এক্সিছ তো এগ্ৰিগেট ছাপ্লাই কাৰ্ভডাল ইয়াক আমি ইনকাম কাৰ্ভ বুলি ক'ব পাৰোঁ বা C plus I বুলি ক'ব পাৰোঁ তো ইয়াক এই পইণ্ট অফ অৰিজিনৰ পৰা ষ্টাৰ্ট হৈ ওপৰলৈ গৈছে ঠিক আছে পজিটিভ হয় মানে ইয়াত কি হয় যেতিয়া তোমাৰ ইনকাম বাঢ়িব ইনকাম যেতিয়া বাঢ়িব তেতিয়া তোমাৰ এগ্ৰিগেট ছাপ্লাইও বাঢ়িব ঠিক আছে যদি ইনকাম জিৰ' হয় এগ্ৰিগেট ছাপ্লাইও জিৰ' হ'ব বুজিলা তো এই দুটা কি হয় পজিটিভলি ৰিলেটেড হয় ঠিক আছে এতিয়া চোৱা এছ কাৰ্ভডাল আঁকিলোঁ তাৰপিছত AD কাৰ্ভডাল অকণমান ওপৰৰ পৰা আঁকিলোঁ কিয় আঁকিলোঁ আমি ওপৰৰ পৰা কাৰণ
কাৰণ আমাৰ ইনকাম জিৰ' হ'লেও কি কনজাম্পশ্যনটো আমাৰ কেতিয়াও জিৰ' নহয় হয় নাই ডিমাণ্ডটো আমাৰ কেতিয়াও জিৰ' নহয় আমি যি হ'লেও আমি যেনেকৈ হ'লেও আমি কনজিউম কৰিমেই যেনেকৈ হ'লেও আমি ডিমাণ্ড কৰি কনজিউম কৰিমেই তো সেইটো কাৰণে ঠিক আছে এইটোক কয় পইণ্ট অফ অৰিজিন ঠিক আছে এতিয়া চোৱা য'ত AD আৰু AS কাৰ্ভটো য'ত ইণ্টাৰচেক্ট কৰিছে য'ত কটা কটি কৰিছে ঠিক আছে সেইটোৱে হৈছে আমাৰ কি ইকুইলিব্ৰিয়াম লেভেল তো আমি পঢ়িছিলোঁ ন যে আমি এখন ইকনমিত কেতিয়া ইকুইলিব্ৰিয়াম লেভেল পাওঁ যেতিয়া আমি AD ইজ ইকুৱেল টু AS ঠিক আছে যেতিয়া AD ইজ ইকুৱেল টু AS মানে এগ্ৰিগেট ডিমাণ্ড আৰু এগ্ৰিগেট ছাপ্লাই যোনটো পইণ্টত কটাকটি কৰিব যোনটো পইণ্টত ইণ্টাৰচেক্ট কৰিব ঠিক আছে এগ্ৰিগেট ডিমাণ্ড লাইন ডাউন আৰু এগ্ৰিগেট ছাপ্লাই লাইন ডাউন যোনটো পইণ্টত ইণ্টাৰচেক্ট কৰিব সেই পইণ্টটোৱে হৈছে আমাৰ ইকুইলিব্ৰিয়াম ঠিক আছে ই বুলি আমি ডিনোট কৰিছোঁ ইকুইলিব্ৰিয়াম পইণ্ট হয় ভাৰসাম্য বিন্দু হয় এইটো ঠিক আছে এইটো হৈ গ'ল আমাৰ এগ্ৰিগেট ডিমাণ্ড ইজ ইকুৱেল টু এগ্ৰিগেট ছাপ্লাই ঠিক আছে এইডোখৰত ঠিক আছে ইয়াৰ পৰা ইয়ালৈ আমি যদি টানি দিওঁ OA পালোঁ আমি লেভেল অফ ফুল এমপ্লয়মেণ্ট ইনকাম ফুল এমপ্লয়মেণ্ট লেভেল ইনকাম তাৰপিছত এতিয়া চোৱা টেবুলখন ইয়াক যদি আমি এক্সপ্লেইন কৰোঁ ঠিক আছে ডায়েগ্ৰামটো যদি এক্সপ্লেইন কৰোঁ চাবা here in the diagram OX axis represent level of income output and employment OY axis represent aggregate demand and aggregate supply AS is the aggregate supply curve which is also known as income curve or C plus I curve aggregate supply curve is a 45-degree curve AD is the aggregate demand curve it is also known as C plus I curve the aggregate demand curve and aggregate supply curve intersect at point E and it is the equilibrium point here in the equilibrium point aggregate demand is equal to aggregate supply ঠিক আছে মানে এতিয়া অসমীয়াত চোৱা এতিয়া ওপৰৰ ডায়াগ্ৰামটো কি হৈছে চোৱা OX অক্ষ আমি কি দিছোঁ লেভেল অফ ইনকাম আউটপুট আৰু এমপ্লয়মেণ্ট আৰু OY অক্ষত দিছোঁ আমি AD AS ঠিক আছে সামগ্ৰিক চাহিদা আৰু সামগ্ৰিক যোগান ধৰিছোঁ OAS কাৰ্ভডাল হৈছে আমাৰ সামগ্ৰিক যোগান ৰেখা ঠিক আছে OAS কাৰ্ভডাল হৈছে আমাৰ সামগ্ৰিক যোগান ৰেখা বা ইয়াক আই ৰেখাও আমি ক'ব পাৰোঁ ঠিক আছে AD ৰেখাডাল হৈছে আমাৰ সামগ্ৰিক চাহিদা ৰেখা AD ৰেখাডাল আৰু AS ৰেখাডাল ই বিন্দুত কটাকটি কৰিছে আৰু এই বিন্দুটোৱে হৈছে ভাৰসাম্য বিন্দু য'ত AD ইজ ইকুৱেল টু AS মিনছ য'ত AD ইজ ইকুৱেল টু AS মানে সামগ্ৰিক চাহিদা সমান সামগ্ৰিক যোগান হয় ঠিক আছে এতিয়া ইয়াত চোৱা যোনডাল AD আছে ঠিক আছে ইয়াত ADডাল ওপৰত আছে ASতকৈ ঠিক আছে ইয়াত ADডাল ওপৰত আছে ASতকৈ তোমাৰ ইয়াৰ মানে কি বুজো আমি যোনডাল আমাৰ AD ইয়াত এইডোখৰ পৰা এইডোখৰলৈকে কি হৈছে এগ্ৰিগেট ডিমাণ্ডটো কি হৈছে আমাৰ বেছি হৈছে হয় নাই ওপৰত আছে তো বেছি হৈছে কিহতকৈ এগ্ৰিগেট ছাপ্লাইতকৈ ঠিক আছে এতিয়া বাকীডোখৰ ইয়াত আকৌ এগ্ৰিগেট ছাপ্লাইডাল বেছি হৈছে ওপৰত আছে এগ্ৰিগেট ডিমাণ্ডত তো ইয়াক আমি কি লিখিম এগ্ৰিগেট ছাপ্লাই ইজ গ্ৰেটাৰ দেন এগ্ৰিগেট ডিমাণ্ড ঠিক আছে এইডোখৰ পৰা এইডোখৰলৈকে কি হৈছে আমাৰ এগ্ৰিগেট ডিমাণ্ড কি হৈছে ডাঙৰ হৈছে এগ্ৰিগেট ছাপ্লাইতকৈ ইয়াত আমাৰ এগ্ৰিগেট ডিমাণ্ড ইজ ইকুৱেল টু এগ্ৰিগেট ছাপ্লাই হৈছে আৰু ইয়াত এগ্ৰিগেট ছাপ্লাই ইজ গ্ৰেটাৰ দেন এগ্ৰিগেট ডিমাণ্ড ঠিক আছে এই বিন্দুটো আমাৰ ভাৰসাম্যতা লাভ কৰিছে ইয়াক আমি টেবুলৰ সহায়ত আমি চাব পাৰোঁ চোৱা Y হৈছে ইনকাম ঠিক আছে C হৈছে কনজাম্পশ্যন S হৈছে ছেভিংছ I হৈছে ইনভেষ্টমেণ্ট AD এগ্ৰিগেট ডিমাণ্ড আৰু AS এগ্ৰিগেট ছাপ্লাই এতিয়া ইনকাম যদি আমি ধৰি লওঁ 0 100 200 300 400 500 এইখন কি হয়
হাইপোথেটিক টেবুল হয়, যা এখন মানে ইমেজিনাৰী টেবুল হয়। ইয়াক আমি নিজে বনাই ল'ব পাৰোঁ, ইমেজিন কৰি বনাই ল'ব পাৰোঁ। কেনেকৈ বনাম চোৱা, YCI, ঠিক আছে, YCI SAD আৰু AS। এতিয়া চোৱা ইনকাম আমি ধৰি লৈছোঁ 0, প্ৰথমতে আমি ধৰি লৈছোঁ 0, ঠিক আছে, 0, 100 ধৰিছোঁ, 200 ধৰিছোঁ, 300 ধৰিছোঁ, 400 ধৰিছোঁ, 500 ধৰিছোঁ, ঠিক আছে। তো কনজাম্পশ্যনটো চোৱা, এতিয়া কনজাম্পশ্যনটো আমি কেনেকৈ ল'ম, এতিয়া চোৱা ইনকাম যেতিয়া 0 হয় তেতিয়াতো আমাৰ কনজাম্পশ্যন 0 নহয়, হয় নহয়, ইনকাম 0 হ'লেও আমাৰ কনজাম্পশ্যন 0 নহয়। তো আমি কনজাম্পশ্যনটো কিবা এটা এনেকুৱা ভেলু দিব লাগিব, ধৰিলোঁ আমি 50 দিছোঁ, ঠিক আছে, 50। আৰু ইয়াত যোনখিনি চেঞ্জ হৈছে ন, সমান সমানকৈ চেঞ্জ হ'ব লাগিব। তো 100 চেঞ্জ হৈছে, 100কৈ চেঞ্জ হ'ব লাগিব। ইয়াত 50 দিছোঁ, ঠিক আছে। নেক্সটটো যদি আমাৰ ইনকাম 100 হৈছে, ধৰিলোঁ আমি কিমান হ'ব, 100 হ'ব, 50কৈ আগবঢ়াইছোঁ। তাৰপিছত হৈ গ'ল আমাৰ 150, তাৰপিছত হৈ গ'ল 200, তাৰপিছত হৈ গ'ল 250, তাৰপিছত কি হৈ গ'ল আমাৰ 300 হৈ গ'ল, ঠিক আছে। তাৰপিছত আছে ইনভেষ্টমেণ্টটো আমি পাইছোঁ যে কি হয়, ই কনষ্টেণ্ট হয়। তো কনষ্টেণ্ট হয়, তো এটাই হ'ব, 50 ধৰি লৈছোঁ, 50 50 50 50 50 হৈ গ'ল। নেক্সট ছেভিং। এতিয়া ছেভিংটো আমি কেনেকৈ উলিয়াম চোৱা, ছেভিংটো আমি কেনেকৈ উলিয়াব পাৰোঁ, Y - C দি উলিয়াব পাৰোঁ, ঠিক আছে। Y - C মানে ইনকামৰ পৰা যোনখিনি আমি কনজাম্পশ্যনখিনি যদি মাইনাছ কৰিম, যোনখিনি থাকে সেইখিনি আমি ছেভ কৰিম, হয় নহয়। তো সেই আমি ছেভিংটো কেনেকৈ উলিয়াব পাৰোঁ, Y - C। তো Y - C কৰিলে 0 - 50, এইটো হৈ গ'ল -50, ঠিক আছে। 100ৰ পৰা 100 গ'ল, থাকিলে 0, তাৰপিছত হৈ গ'ল 50, তাৰপিছত হৈ গ'ল 100, তাৰপিছত হৈ গ'ল 150, তাৰপিছত হৈ গ'ল 200, ঠিক আছে। এতিয়া নেক্সট চোৱা ADটো আমি কেনেকৈ উলিয়াব পাৰোঁ, C + I, ঠিক আছে, C + I। যোনখিনি আমাৰ কনজাম্পশ্যন আছে, কনজাম্পশ্যন আৰু ইনভেষ্টমেণ্টখিনি যদি আমি প্লাছ কৰি দিওঁ, আমি কি পাম, AD পাম, ঠিক আছে। এতিয়া চোৱা 50 + 50 কিমান হ'ব, 100। তেনেকৈ কৰি চোৱা 100, 150, 200, 250, 300, 350, ঠিক আছে। তাৰপিছত হ'ল এগ্ৰিগেট ছাপ্লাই। এগ্ৰিগেট ছাপ্লাই আমি জানো যে কি, এগ্ৰিগেট ছাপ্লাই ইজ ইকুৱেল টু ইনকাম। তো এগ্ৰিগেট ছাপ্লাই ইজ ইকুৱেল টু ইনকাম হয়। যোনখিনি আমাৰ এগ্ৰিগেট ছাপ্লাই, আমি একজেক্ট যোনখিনি ইনকাম হয়, সেই ইনকাম ভেৰিয়েবলখিনি বঢ়াই দিব পাৰোঁ। নহ'লে বা কি হয়, কেনেকৈ উলিয়াব পাৰোঁ, C + S। কনজাম্পশ্যন আৰু ছেভিং যদি আমি প্লাছ কৰোঁ, তেতিয়া আমি কি পাম, এগ্ৰিগেট ছাপ্লাই পাম, ঠিক আছে। তো 0, 100, 200, 300, 400, 500, ঠিক আছে। তো এনেকৈ আমি টেবুলখন বনাব পাৰোঁ, ঠিক আছে। এতিয়া ইয়াত চোৱা ডায়েগ্ৰামত যোনটো আমি ইকুইলিব্ৰিয়াম লেভেল পাইছোঁ, কি হৈছে, AD = AS। ইকুইলিব্ৰিয়াম লেভেল পাবলৈ আমাৰ কি হ'ব লাগিব, AD = AS। এতিয়া AD = AS কেতিয়া হৈছে, ইয়াত 200ত আমাৰ কি হৈছে, ইকুৱেল হৈছে, ঠিক আছে। 200ত আমাৰ হৈছে ইকুৱেল, এইটো হৈছে আমাৰ AD = AS। এইটো হৈছে আমাৰ ইকুইলিব্ৰিয়াম লেভেল, ঠিক আছে। এতিয়া ইয়াত চোৱা, ইয়াত কি হৈছে, 100, ADটো আমাৰ কি হৈছে, ASতকৈ বেছি হৈছে, মানে AD > কি হৈছে, AS, ঠিক আছে। ইয়াত কি হৈছে, ADটো কম হৈছে ASতকৈ, তো ইয়াত হ'ব আমাৰ AD < AS, ঠিক আছে। এনেকৈ আমি টেবুলখন নিজে বনাব পাৰোঁ, ঠিক আছে। এতিয়া এটা ইয়াত কথা, ব্ৰেক ইভেন পইণ্ট ইয়াত আমি কোনটো হয় যদি সোধে আমাক, ঠিক আছে। ইয়াত ব্ৰেক ইভেন পইণ্টটো উলিয়াবলৈ হ'লে আমি কি চাব লাগিব, ইনকাম ইজ ইকুৱেল টু কনজাম্পশ্যন। য'ত ইনকাম ইজ ইকুৱেল টু কনজাম্পশ্যন হৈছে, সেইটোৱে হৈছে আমাৰ ব্ৰেক ইভেন পইণ্ট। ইয়াত ইনকাম আৰু কনজাম্পশ্যন ক'ত ছেইম হৈছে, ইকুৱেল হৈছে, ইয়াত 100 ইজ ইকুৱেল টু 100। তো এইটোৱে হৈছে আমাৰ কি, ব্ৰেক ইভেন পইণ্ট, ঠিক আছে।
এতিয়া আমি জানো এতিয়া আমি ইয়াত চালোঁ যে এগ্ৰিগেট ডিমাণ্ড ইকুৱেল টু এগ্ৰিগেট ছাপ্লাই হ'লে কি হয় ইকুইলিব্ৰিয়াম হয় ঠিক আছে এতিয়া এগ্ৰিগেট ডিমাণ্ড যদি বেছি হয় এগ্ৰিগেট ছাপ্লাই তেতিয়ানো কি হয় বা এগ্ৰিগেট ছাপ্লাই যদি এগ্ৰিগেট ডিমাণ্ডতকৈ বেছি হয় তেতিয়ানো কি হয় আমি এতিয়া চাম ঠিক আছে যদি এগ্ৰিগেট ডিমাণ্ড ইজ ইকুৱেল টু এগ্ৰিগেট ছাপ্লাই হয় তেতিয়া কি হয় when aggregate demand is greater than aggregate supply flow of goods and services in the economy tends to be less than their supply কি হয় যেতিয়া aggregate demand to বেছি হয় aggregate supply কে goods to কি হ'ব আমাৰ সো ডিমান্ড বেছি হৈছে হয় নহয় ডিমান্ড বেছি হৈছে কিন্তু সাপ্লাই তো কি হৈছে কম হৈছে মানুহে কি কৰিছে ডিমান্ড বেছি কৰিছে ঠিক আছে ফ্লো অফ গুডস এণ্ড সাৰ্ভিসেস ইন দ্য ইকনমি টেন টু বি লেছ ডিমান্ড আমাৰ কি হৈছে গুডস এণ্ড সাৰ্ভিস মানে কম হৈছে আমাৰ সাপ্লাইটো কি হৈছে প্ৰডাকশন আমাৰ কম হৈছে ঠিক আছে আৰু আমাৰ কি হৈছে ডিমান্ডটো বেছি হৈছে তেতিয়া কি হ'ব চোৱা যেতিয়া আমাৰ ডিমান্ডটো বেছি হ'ব সাপ্লাইটো কম হ'ব ঠিক আছে ইকনমিখনৰ সাপ্লাই কম হৈছে বস্তু তেতিয়া কি কৰিব প্ৰডিউচাৰে কি কৰিব প্ৰডিউচ কৰিব গুডস এণ্ড সাৰ্ভিসেস বেছিকৈ প্ৰডিউচ কৰিব সেই ডিমান্ডটো পাব সেই ডিমান্ডটো এটেইন কৰিবলৈ গুডস এণ্ড সাৰ্ভিসেস কি কৰিব প্ৰডিউচ কৰিব ঠিক আছে তো প্ৰডিউচ কৰিলে কি হৈ যাব এজ উড ইনক্ৰিজ টু বিকম ইকুৱেল টু এগ্ৰিগেট ডিমাণ্ড তো যেতিয়া সাপ্লাইটো বেছি হ'ব লাহে লাহে সাপ্লাইটো যেতিয়া ইনক্ৰিজ হৈ যাব লাহে লাহে ই কাৰ সমান হ'ব এগ্ৰিগেট ডিমাণ্ড ঠিক আছে যেতিয়া ইয়াত এগ্ৰিগেট ডিমাণ্ডটো বেছি হৈছে আৰু সাপ্লাইটো কম হৈছে ঠিক আছে সাপ্লাইটো কম হোৱাৰ কাৰণে প্ৰডিউচাৰে কি কৰিব ডিমাণ্ডটো বেছি হোৱাৰ কাৰণে কি কৰিব সাপ্লাইটো কি কৰিব বঢ়াই দিব তো লাহে লাহে বঢ়াই গৈ দিব যেতিয়া এগ্ৰিগেট ডিমাণ্ড আৰু এগ্ৰিগেট সাপ্লাই তেতিয়া কি হ'ব এইটো সমান হৈ যাব নেক্সট টু চোৱা এগ্ৰিগেট ডিমাণ্ড আৰু এগ্ৰিগেট সাপ্লাই এগ্ৰিগেট ডিমাণ্ড যদি কম হয় এগ্ৰিগেট সাপ্লাই মানে ডিমাণ্ডটো যদি কম হয় মানুহে কি কৰিছে ডিমাণ্ড কম কৰিছে আৰু সাপ্লাইটো কি হৈছে বেছি আছে প্ৰডাক্ট আমাৰ বহুত বেছি আছে মানে ঠিক আছে তেতিয়া কি হ'ব when AD is less than AS flow of goods and services in the economy tends to exceed their demand যেতিয়া এগ্ৰিগেট ডিমাণ্ডটো কম হ'ব সাপ্লাই বেছি হ'ব তেতিয়া আমাৰ এভেইলেবল হ'ব হয়নে প্ৰডাক্ট এভেইলেবল হ'ব ঠিক আছে এতিয়া সেইটো আমি প্ৰডিউচাৰে কি কৰিব এজ এ ৰিজাল্ট সম অফ দ্য গুড উড ৰিমেইন আনচল্ড কিছুমান গুডছ যিহেতু ডিমাণ্ডটো কম হৈছে সেই গুডছবোৰ কি হ'ব আনচল্ড হ'ব ৰৈ যাব ঠিক আছে তাৰপিছত চোৱা টু ক্লিয়াৰ আনৱান্টেড ষ্টক দ্য প্ৰডিউচাৰ উড প্লেন এ কাট ডাউন ইন প্ৰডাকশ্যন তেতিয়া কি কৰিব আৰু যিহেতু সাপ্লাই বেছি হৈছে প্ৰডাকশ্যন বেছি হৈ আছে তেতিয়া কি কৰিব সাপ্লাইটো ৰখাই দিব ঠিক আছে কাট ডাউন কৰিব তো সাপ্লাই কমাৰ লগে লগে কি হ'ব এগ্ৰিগেট সাপ্লাই ইকুৱেল টু এগ্ৰিগেট ডিমাণ্ড হ'ব ঠিক আছে তো এইটোৱে হৈছে আমাৰ a determination of equilibrium level of income output and employment to এখন ইকনমি আমি equilibrium level of income output and employment determine কৰিবলৈ বা কেতিয়া equilibrium হ'ব যেতিয়া aggregate demand is equal to aggregate supply হ'ব ঠিক আছে থ্যাংক ইউ